অসম চুক্তিৰ 6 নম্বৰ দফা কাৰ্যকৰী নহয় কেন্দ্ৰ কৰি ইতিমধ্যে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। 6 নম্বৰ দফা কাৰ্যকৰী কৰিবলৈ ৰাজ্য চৰকাৰে এখন কমিটি গঠন কৰিছিল। কমিটিয়ে প্ৰতিবেদন দাখিল কৰিলে কিন্তু আজিও প্ৰতিবেদন কাৰ্যকৰী কৰা নহল। অসম চুক্তিৰ 6 নম্বৰ দফা কেতিয়া কাৰ্যকৰী হ'ব, কিয় বিশেষজ্ঞ কমিটিৰ প্ৰতিবেদন কাৰ্যকৰী কৰা হোৱা নাই, কি কয় হিমন্ত বিশ্ব শৰ্মাই? 6 নম্বৰ দফা ৰূপায়ণ হ'ব লাগে, কিন্তু যদি এখন কমিটিয়ে সুপ্ৰিম কোৰ্ট বা সংবিধানৰ নিৰ্দিষ্ট ধাৰাৰ বিপৰীতে গৈ ৰিকমেণ্ডেশ্যন দিয়ে, তেতিয়াহ'লে সেই ৰিকমেণ্ডেশ্যনখিনি আইনজ্ঞৰ হতুৱাই পৰীক্ষা কৰাৰ প্ৰয়োজনীয়তা থাকে। আৰু কমিটিখনে নিজেই লিখি দিছে যে আমাৰ ৰিকমেণ্ডেশ্যনবিলাক আইনসংগত হয়নে নহয় আপোনালোকে আৰু এবাৰ পৰীক্ষা কৰিব, তাৰ বাবে আমি দুবছৰ সময় দিছোঁ। বিশেষজ্ঞ কমিটিয়ে প্ৰতিবেদন তৎকালে কাৰ্যকৰীবলৈ কোৱা নাছিল, বৰঞ্চ পৰীক্ষা কৰিবলৈ দুবছৰ সময় দিছিল। নাটকীয়ভাৱে বিশেষজ্ঞ কমিটিক দোষাৰোপ কৰিলে হিমন্ত বিশ্ব শৰ্মাই। এতিয়া যোনে চহী মাৰিছে ৰিপৰ্টত তেওঁলোকে কয় যে 6 নম্বৰ দফা ইমিডিয়েট ৰূপায়ণ কৰিব লাগে। যদি ইমিডিয়েট ৰূপায়ণ কৰিব লাগে আমাক দুবছৰ সময় কিয় দিলে? ৰিপৰ্টটো দিওঁতে লিখি দিব লাগিছিল যে তৎকালীন ৰূপায়ণ কৰিব লাগে। নিজে দুবছৰ সময় দি দুবছৰ নহওঁতে হুলস্থুল কৰি থাকিলে কি ক'ব আপোনালোকে? হিমন্ত বিশ্ব শৰ্মাই বিশেষজ্ঞ কমিটিৰ প্ৰতিবেদন কিয় নাকচ কৰিলে? কিয় প্ৰতিবেদন সংক্ৰান্তত বিৰূপ মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই? যিখিনি মই নাকচ কৰাৰ বাবে কোন কোটা হয়? যদি সুপ্ৰিম কোৰ্টে নাকচ কৰি থৈছে, সংবিধানে নাকচ কৰি থৈছে, সুপ্ৰিম কোৰ্টৰ ওপৰত মাত মতাৰ অধিকাৰ সাংবাদিকৰে আছেনে, মোৰে আছেনে, আন কাৰোবাৰ আছে? সুপ্ৰিম কোৰ্টে কৈছে যে ৰিজাৰ্ভেশ্যন 50%ৰ ওপৰত হ'ব নোৱাৰে। এতিয়া আপুনি যদি কয় 100% ৰিজাৰ্ভেশ্যন হ'ব লাগে, সেইজন কোনজন CMয়ে তাৰ ওপৰত চহী মাৰিব পাৰিব? মাৰিলে দেখোন তেওঁক সুপ্ৰিম কোৰ্টে জেল দি দিব। কোন প্ৰধানমন্ত্ৰীয়ে চহী কৰিব? ভাৰতত সুপ্ৰিম কোৰ্টৰ ওপৰততো একো নহয় নহয়। সদৌ অসম ছাত্ৰ সন্থাৰ নাম নোলোৱাকৈ হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষ, ভাৰত চীন নহয়, ভাৰতৰ আইন আছে। ভাৰতখনতো গণতন্ত্ৰ হয় নহয়, এইখনতো চাইনিজ কাণ্ট্ৰি নহয় যে কোনোবা কমিটিয়ে দি দিলে কোনোবা লুৰিণজ্যোতি গগৈ বেয়া পাব, কোনোবা দীপাংকৰ নাথে বেয়া পাব, গতিকে আইন আদালত একো নাই, ধাম ধুম আপুনি বুলেট কি বুলডজাৰ চলাই দিয়ক, তেনেকুৱা ছিষ্টেম মইতো ভাৰতত নহ'ব নহয়। এইটো কাৰণে ভাৰতখনক চাইনা কৰিব লাগিব। কমিটিৰ প্ৰতিবেদন কাৰ্যকৰী কৰিবলৈ উচ্চতম ন্যায়ালয়লৈ যাব লাগিব। এয়া চান্দা উঠোৱাৰ দৰে সহজ কাম নহয়। হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষ, আমি আকৌ সুপ্ৰিম কোৰ্টতে যাম যে লিগেল অপিনিয়ন লৈ যে অসমৰ এইখিনি এইখিনি বিশেষ সমস্যাৰ কাৰণে আপোনালোকে আপোনালোকৰ জাজমেণ্টটো ৰিলেক্স কৰি দিয়ক। কিন্তুতো চব মানুহে ক'ব যে সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ এটা ভেকেট কৰিবৰ বাবে আপুনি সুপ্ৰিম কোৰ্টতে যাব লাগিব। এইখন চান্দা তান্দা তোলাৰ দৰে ইমান ইজি কাম নহয় নহয় যে কাৰোবাক গ'ল চান্দা তুলি লৈ আহিলে, এইটো কথাটো ইমান ইজি নহয়তো। ব্যুৰো ৰিপৰ্ট, DY365।